সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ আৰু আটাইকে আগতীয়াকৈ দুৰ্গোৎসৱৰ বহুত শুভকামনা জনালোঁ আৰু আজিৰ ৰেচিপিটো লৈ আহিছোঁ আপোনালোকৰ বাবে বাসন্তী পোলাওৰ ৰেচিপিও অতি সহজভাৱে কিদৰে বনাব চাওঁ আহকচোন। প্ৰথমতে বাসমতি চাউলখিনি ভালকৈ ধুই পানী নিগৰাই ল'ব। এতিয়া তাত সোৱাদমতে নিমখ, হালধি আৰু আধা চামুচমান ঘিউ দি সানি ল'ব লাগিব চাউলখিনি। কুকাৰ এটা গৰম কৰি ল'ব আৰু গৰম হ'লে তাত ৰাইচ ব্ৰেন অইল দি দিব আৰু তাৰপিছত কাজু বাদাম কেইটামান প্ৰথমতে ভাজি ল'ব লাগিব। এতিয়া তাত ইলাচি, লং, ডালচেনি আৰু গোটা জিৰা দি দিব আৰু সেইখিনিও অলপ সময় ভাজি ল'ব লাগিব। এতিয়া তাত চেনি দি দিব, তাৰপিছত ভালকৈ মিহলাই ল'ব। এতিয়া চাউলখিনি দি দিব আৰু 2 পৰা 3 মিনিটমান সময় ভাজিব লাগিব। এতিয়া পানী দি দিব। চাউলৰ ডবল পানী দিয়া হৈছে। চাউল 3 কাপ লোৱা হৈছে, পানী 6 কাপ ব্যৱহাৰ কৰা হৈছে আৰু ঢাকনি লগাই এটা হুইচেল আহিলে গেছৰ জুই নুমুৱাই দিব আৰু কুকাৰৰ ভাপটো নিজে গুচি গ'লে ঢাকনিখন খুলি ল'ব। এয়া দেখিছেনে, বাসন্তী পোলাও ৰেডি হৈ গ'ল। এতিয়া তাত ঘিউ আধা চামুচ দি দিব আৰু ঘিউখিনি দি ভালকৈ মিহলাই এই ৰেচিপিটো আপোনালোকে গৰমে পৰিৱেশন কৰিব। যদি ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। বাসন্তী পোলাওৰ লগত মখনা বনোৱা হৈছে আৰু লগত আছে চালাড। পুনৰ উপস্থিত হ'ম, আজিলৈ আহিলোঁ, ধন্যবাদ।